Hi, hello guys, being Niharika channel to Rapuna Notuneta vlog, a hokolu ke swagatam janaisu. Akakur hokolu re khobar bhal. Aru aji amar Goa to say last day. Ami sao aji kurku jabo paro. Karan amar flight derike ase 1:30 manot. Taragote jikini paru sore pazore furim besi durale gusi nazaoge. Actually, amar plane asli ami North Goa dudin or South Goa dudin furim buliki to amar South Goa joy novalami gutekit in yate takilu. Tori kitiaba home of sotale. Tete ami South Goa explore gumbuli habisu. Karan মানে নর্থ গোয়াখন আপনার বহুত বেছি ক্রাউডেড হয় আর বিচুলা বিমান সাফা নহয় গটিকে সাউথ গোয়াত অল ফান্তি হয় আপনার ইমান জটে জটে ড্রিংকস করা ইমান এলাউ নহয় গটিকে যদি আপনালকে আহে সাউথ গোয়াত ফুরিব পারে আমার বারু এবাৰ জোয়ান হল বাকি আমি এটা রেডি হৈ ললু গাপা ধুই হেতা তললে যাও তাতে ব্রেকফাস্ট করি আমি ডাইরেক্ট উলাই যাম উছৰ পাজো যিখিনি পাৰু ফুরিম আপোনালোককো দেখাই থাকিম তো আপোনালকে মোৰ ভিডিওটো স্কিপ নকৰকে খলেকে চাই থাকিব মই কাপোৰ সাপোৰ অলৰেডি পেকিং কৰি ৰেডি কৰি থৈ দিছো যাতে পাছত একো দিগদাৰ নহয় পানী পুৰা বাহি গল কালি পানী একেবাৰে কমি গৈছিলে আজি পুৰা পানী বাহি গলি Summer Hugel, I'm a breakfast cora to go a sweet. Yeah, put down another. I can hear a problem. আমি আহিলো আমাৰ ফকাউ সৰতে এখন সৰু পার্ক আছে লাতে এই তো দেখিছ নে আই লাভ গোয়া বুলি লিখি থোৱা আছে লাতে ফটো ছটো মাৰি ললু ইয়াতে তে যাও ইয়াৰ পৰা এইলা গোয়া পুলিচ তাতে অকল লাইসেন্স চেক কৰে আৰু ড্ৰিংক এণ্ড ড্ৰাইভ নিকি এটো চাইন হ বর্তমান গৈ আছো বৰ্জিম বিচলে আৰু এইখন আমি পালোগে এখন কি হয় জায়গা শিৱলিং বুলি এখন জায়গা তাত পাইছোহি আৰু যাব লাগিব 12 মিনিট এইখন এখন ব্ৰিজ এখন ক্ৰছ কৰিবলে ৱাও এখন সিনেৰ কি দুনিয়া লাগিছে আমি আহি পালোহি বৰ্জিম বিচলে বেলেগ বিচৰ তুলনাত এখন বিচৰ মানুহ একেবাৰে কম আৰু এখন বিচ বহুত সাফাও হয় বেলেগ বিচ বিলাকতছে আপোনালোকক দেখাই আছো ৰব এইখনে হৈছে মৰ্জিম বিচ আপোনালোকে হাগৰৰ মাথনিছে জাগে পানী এইখনে হৈছে মানুহ একেবাৰে কম ন নাই একেবাৰে আজি আৰু বতৰটো একেবাৰে ডাউৰিয়া ভালকে ৰোড উলোৱা নাই সো আন্ধাৰ আন্ধাৰ উলাই আছে ভাল লাগিলে বাকি বিচকিটাতে জনসংখ্যা একেবারে কম ঠান্ডা পরিবেশটো আৰু বহুত সাফা হয় যদি আপোনালোকে আহে গোয়া কেতিয়াবা এখন নর্থ গোয়াত আছে মর্জিন বুলি আপোনালোকে আহিব পাৰে ভাল পাব আৰু বেছি ক্রাউডেড নহয় আৰু সাফা হয় মেইনলি ইয়াৰ আগতো এখন বিচ আছে আমি তালেকে নাযাওঁগে আৰু বেছি দূৰ নহয় 10 মিনিটৰ মানৰ বেলেগে আজি লগতে বতৰটো খুব ভাল বেছি গৰম পৰা নাই অলপ অলপ ৰদ ওলাইছে আপুনি তো একেবারে ৰদ নাছিল এতিয়া অলপ ৰদ ওলাইছে তো ভাল লাগিছে ঠান্ডা আৰু গৰম তো মিক্স হৈ আছে বাই বাই বিচ এইখিনি সাগৰৰ কাষতে ফুলি থকা ফুল কি ফুলে জানি ইমান ধুনীয়া লাগিছে
বেগুনিয়া রঙৰ আপোনালোকে যদি চিনি পায় ক'বচোন এপা চিঙি চাওঁচোন মানে বহুত বেছি ভাগৰ লাগি আছে মানে হাত ভৰি বিষ কণ্টিনিউ চাৰিদিন স্কুটিত ঘূৰি ফুৰা বালি খোজকা পানী খোজকা হাত ভৰি বিষ হৈ গৈছেগৈ এতিয়া অকণমান ৰেষ্ট লওঁ ৰেষ্ট লোৱাৰ পিছত আকৌ খাবলৈ ওলাই যাবই লাগিব আজি আকৌ ৰাতিকৈ ফ্লাইটো আছে গতিকে বেছি ঘূৰা ফুৰা নকৰোঁ আৰু অলপ পিছত ওলাই যাম আৰু এয়া পানী আকৌ কমি গ'ল ৰাতিপুৱা পূৰা পানী হৈ আছিলে এতিয়া কমি গ'ল সন্ধিয়া আকৌ পানী আহি যাব পূৰা বাহিৰত বৰষুণ দি আছে প্লাছ আৰু অলপ ঠাণ্ডা পৰিছে চুৱেটাৰ টুৱেটাৰ আনা নাই হাতী চোলা অনা নাই ঠাণ্ডা পৰিছে যেতিয়া আহিছিলোঁ তেতিয়া তাতে আমাক এৰাইভেল ড্ৰিংক দিয়া নাছিলে এতিয়া কৈছোঁ কেতিয়া খুজি খাই লওঁ বুলি এইখনেই হৈছে আমাৰ ৰেষ্টুৰেণ্টখন একৰণ ৱাটাৰ ফ্ৰণ্ট ৰিজৰ্ট বাগা চাইডে যাব লাগিব সেইফালে গৈ গৈ খায়ে আছো এক্টিভিটিটো খোৱাৰ পিছত আহিলোঁ এখন ৰেষ্টুৰেণ্টলৈ খাবলৈ এইখন ৰেষ্টুৰেণ্ট আজি কিবা বেলেগ বস্তু এটা অৰ্ডাৰ দিছোঁ মানে আগতে খাই পোৱা নাই আজি প্ৰথম খাম বেলেগ বস্তু বুলি নহয় আৰু আপোনালোকক দেখাই আছোঁ এইটো হৈছে ৰেষ্টুৰেণ্টখনৰ নাম গ্ৰেটি পঞ্জাৱ ফেমিলি ৰেষ্টুৰেণ্ট এণ্ড বাৰ 24/7 আমি অৰ্ডাৰ দিছোঁ এইটো ক্ৰেপ এজ পাৰ চাইজ 600 টকা 800 টকা আমি 600 টকীয়াটো অৰ্ডাৰ দিছোঁ এইটো অৰ্ডাৰ দিছিলোঁ লগতে থালি ৰুটি ভাত আমাৰ ষ্টাৰ্টাৰ ক্ৰেপটো অহাই নাই এতিয়ালৈকে এইটো ফিছ থালি হয় এইটো মাছ এইটো হৈছে কেঁকুৰা ডাঙৰ কেঁকুৰা আগতে খাই পোৱা নাই সৰু কেঁকুৰা ঘৰত খাইছোঁ কিন্তু এইটো খোৱা নিচিনা এইটো ট্ৰাই কৰিম এতিয়া খাম এইটো যিটো ষ্টাৰ্টাৰ আছিলে ফাৰ্ষ্টতে এইটো আহিব লাগিছিলে পাছত দেৰিকে দিছে খাই চাওঁচোন কেনেকৈ খাব লাগে সেইটো নজনা এনেকৈ ভাঙিনে কেনেকে খাই এইটো খালোঁ বলোঁ ওলাইছোঁ এতিয়া ৰেষ্টুৰেণ্টৰ পৰা ক্ৰেপটো যে খালোঁ যে 600 টকা এটা গ'ল এনে ৱেষ্ট একো নাই ভিতৰত কাম নাইকিয়া এইটো একক খাবলৈ এতিয়া টাউনখন অকণমান ফুৰোঁ ফুৰি মেলি ৰুমলৈ যাওঁ আৰু আজি যাবগৈ লাগিব আৰু বাছ বাই বাই গোৱা তো আমি আহিলোঁ ব'টিং কৰিবৰ কাৰণে আমাৰ ৰিজৰ্টৰ ওচৰতে আছিলে ফাইনেলি আজি লাষ্ট ডে'ত এইটোকে কৰি যাওঁ আৰু বাকী একো ৱাটাৰ এক্টিভিটি কৰাই নহ'ল এইটোকে কৰি যাওঁ এইটো পৰিৱেশটো পাছফালৰ মই দেখাই আছোঁ আপোনালোকক এইফালে মানুহে কৰি আছে আধা
আধা ঘন্টা টাইম দিছে আমাক বোটিং কৰি দিবৰ কাৰণে হোটেল ৰুমৰ পৰা যাওঁ। 9টা বাজিলে, গাড়ী আহি আগত ৰখি আছেহি, তো যোৱাৰ আগতে এবাৰ ফাইনেল চেক কৰি দিওঁ। এইবিলাক থাকিয়ে গ'লে, পেকেটো নাখালোঁ আমি। তো ৰুমটো এনেকুৱা আছিলে, পাছত শ্বিফ্ট হোৱা ৰুমটো ভালেই লাগিলে, এবাৰ থাকি ৰুমটো বেয়া নাছিলে। তো বাই বাই ৰুম, বাই বাই গোৱা। বাহিৰত থৈ দিওঁ ন বেগটো, তাতে লৈ যাব আৰু। বাহিৰত থৈ দিওঁ বেগকেইটা, তাতে আহি লৈ যাবহি। ফাইনেল ভিউ, বাই বাই বাগা বীচ। আমাৰ একচুৱেলি ফ্লাইট আছে 1:30, কিন্তু আমি বহুত আগতীয়াকৈ ওলাইছোঁ, তাত এয়াৰপৰ্টত বহুত সময় ৰখিব লাগিব এতিয়া। বাই বাই রিজর্ট, আকো আহিম কেতিয়াবা পাছত। তো আমি এয়ারপোর্টত আছোহি, আধা ঘন্টামান হল চেক ইন হয়ে গেল। আমি ভিতর সোমাই আসুগে লালচা আর বানানা কেক খাইছো, ভোক লাগিছে কারণ। আর বাকি মই আজি ভিডিওটি মই ইয়াতে সামৰিলোঁ। আপনাদের ভিডিওবিলাক যদি ভাল পায় তেনে প্লিজ মোৰ ভিডিওবিলাক এটা লাইক কৰিব, শেয়ার কৰিব, কমেন্ট কৰিব, চেনেলটো সাবস্ক্রাইব কৰিব। বাকি ঘৰত গৈ লগ পাই আছো, তেতিয়া আজিলৈ আহোঁ।